মৰমৰ ছাত্ৰ ছাত্ৰীসকল ই কক্ষ তোমালোকক স্বাগতম মই অংগৰাগ ভূঞা আৰু মই তোমালোকক তোমালোকৰ অসমীয়া বিষয়ৰ পাঠ্যপুথি অংকুৰণৰ অষ্টম পাঠ মিছাইল মানৱৰ আলোচনা আগবঢ়াবলৈ আহিছো আৰু এই পাঠটিত সন্নিৱিষ্ট হোৱা যিখিনি প্ৰশ্ন উত্তৰ সেইখিনি আমি এতিয়া আলোচনা কৰিম এতিয়া পাঠ ভিত্তিক প্ৰশ্ন ইয়াত আছে উত্তৰ দিব লাগে মিছাইল মানৱ ৰূপে কাক জনা যায় মনত পৰিছে মিছাইল মানৰ বাবে আমাৰ ভাৰতত এজনেই মানুহ আছে তেওঁ হৈছে এ পি জে আব্দুল কালাম কিন্তু তেওঁৰ সম্পূৰ্ণ নামটো লিখিবা তোমালোকে লিখিবা মিছাইল মানক নামেৰে এৰটনিটিকেল ইঞ্জিনিয়াৰ আবুল পাকিৰ জয়নাল আবেদিন আব্দুল কালামক জনা যায় আবুল পাকিৰ জইনাল আবেদিন আব্দুল কালাম এই সম্পূৰ্ণ নামটো কিয় লাগে তোমালোকৰ কেতিয়াবা কেতিয়াবা প্ৰতিযোগিতামূলক পৰীক্ষাটো এই প্ৰশ্নটো আহিব পাৰে এ পি জে আব্দুল কালামৰ সম্পূৰ্ণ নামটোনো কি তেতিয়া তোমালোকে এই গোটেই নামটো যে লিখিব লাগিব গতিকে এতিয়াই এই নামটো মুখস্থ কৰি পেলাবা তোমালোকৰ বহুত গোটেই জীৱনতে যাওঁ সফলতাৰে ভাৰতৰ ভূমিত প্ৰথম উৎক্ষেপন কৰা কৃত্ৰিম উপগ্ৰহটোৰ নাম কি ভাৰতৰ ভূমিত উৎক্ষেপন কৰা কৃত্ৰিম উপগ্ৰহটোৰ নাম আছিল ৰোহিণী ঠিক আছে সফলতাৰে ভাৰতৰ ভূমিত প্ৰথম উৎক্ষেপন কৰা কৃত্ৰিম উপগ্ৰহটোৰ নাম হ'ল ৰোহিণী মনত থাকিব নহয় ৰোহিণী হৈছে ভাৰতৰ ভূমিত প্ৰথম উৎক্ষেপন কৰা কৃত্ৰিম উপগ্ৰহ এতিয়া আমাৰ পৰৱৰ্তী প্ৰশ্নটো আব্দুল কালামে শেষ নিশ্বাস কত ত্যাগ কৰিছিল আমাৰ ওচৰতে কৰিছিল মনত পৰিছিলে আব্দুল কালামে শ্বিলঙৰ ভাৰতীয় ব্যৱস্থাপনা প্ৰতিষ্ঠানত ভাষণ দি থকা অৱস্থাতে শেষ নিশ্বাস ত্যাগ কৰিছিল শ্বিলঙত আমাৰ মেঘালয় ওচৰৰ মেঘালয় ৰাজধানী শ্বিলং তাতে তেওঁ ভাষণ দি আছিল ভাষণ দি থাকোঁতে ক'ত দি আছিল ভাৰতীয় ব্যৱস্থাপনা প্ৰতিষ্ঠা প্ৰতিষ্ঠানত তেওঁ ভাষণ দি আছিল ভাষণ দি থাকোতেই তেওঁ শেষ নিশ্বাস ত্যাগ কৰিছিল পৰৱৰ্তী প্ৰশ্ন তেখেতৰ মতে শিশুৰ বাবে আদৰ্শ নায়ক কোন কোন শিশুসকলৰ কাৰণেনো আদৰ্শ নায়ক কোন একেবাৰে সহজ ধৰণে উত্তৰটো শিশুসকলৰ বাবে আদৰ্শ নায়ক পিতৃ মাতৃ আৰু বিদ্যালয়ৰ শিক্ষকসকল তেখেতৰ মতে শিশুৰ পোন্ধৰ বছৰ বয়সলৈ পিতৃ মাতৃ প্ৰাথমিক আৰু হাইস্কুলৰ শিক্ষকসকল হৈছে আদৰ্শ নায়ক আপোনালোকৰ মতে এইসকলে হৈছে তেওঁলোকৰ নায়ক পৰৱৰ্তী প্ৰশ্নটোলৈ যাওঁ সপোন দেখা সপোন দেখা সপোন এই চিন্তালৈ পৰিৱৰ্তন হ'ব আৰু এই চিন্তাৰ ফলশ্ৰুতি হল কাম এই কথাষাৰি কোনে কাক কৈছিল এইষাৰ কথাষাৰি কোনে কৈছিল আমাৰ পাত্ৰতে গম পোৱা মিছাইল মানুহে কৈছিল আব্দুল কালামে কৈছিল যে আব্দুল কালাম কাক কৈছিল তেখেতে কৈছিল অকণিহঁতক উদ্দেশ্যি কৰিছিল মানে তোমালোকক উদ্দেশ্যি কৈছিল এইষাৰ কথা সপোন দেখা সপোন দেখা সপোন এই চিন্তালৈ পৰিৱৰ্তন হব আৰু চিন্তাৰ ফলশ্ৰুতি হল কাম এই কথাষাৰি আব্দুল কালামে অকণিহঁতক কৈছিল পৰৱৰ্তী প্ৰশ্ন তেখেতে কি কি বিষয় অনুৰাগী আছিল তেখেতে বহু বিষয় অনুৰাগী আছিল নহয়নে তেখেতে সেই যে সাগৰৰ উপকূললৈ গৈছিল তাত সাৰেং আৰু গঙা চিলনী চাই চৰাইবোৰে আকাশী পথত উৰি থকা প্ৰচেষ্টাক তেওঁ গভীৰ ভাৱে নিৰীক্ষণ কৰিছিল আৰু এইবোৰ বিষয়ত তেওঁ অনুৰাগ আছিল তেখেত চৰাইবোৰ উৰি ফুৰে কেনেদৰে উৰে সেইবোৰ তেওঁ চাইছিল আৰু এই বিষয়ত তেওঁ গভীৰ অনুৰাগ আছিল আব্দুল কালামক স্কুলীয়াৰ জীৱনত কি ৰহস্যই প্ৰভাৱিত কৰিছিল প্ৰভাৱান্বিত কৰিছিল তেওঁ কি কি বিষয়ে প্ৰভাৱিত কৰিছিল বাৰু সেই চৰাই যে উৰি উৰিবলৈ গৈছিল যে আকাশৰ বিশালতা আৰু উলন্ত চৰাইজাকৰ ৰহস্যই প্ৰভাৱান্বিত কৰিছিল আকাশখন ইমান ডাঙৰ আৰু চৰাইবোৰ যে উৰি ফুৰে সেইবোৰ তেওঁলোক তাত ধুনীয়াকৈ উৰি থাকিব পাৰে এই ৰহস্যবোৰে তেওঁক প্ৰভাৱান্বিত কৰিছিল এনেদৰে তোমালোকে প্ৰশ্নটো উত্তৰ লিখিবা দেই এতিয়া আমি ইয়াৰ পিছৰ প্ৰশ্নটো চাওঁ মনে প্ৰাণে ভাৰতক তেখেতে কি হোৱাটো বিচাৰিছিল তেখেতে ভাৰতক মনে প্ৰাণে উন্নত আৰু শক্তিশালী ৰাষ্ট্ৰ হোৱাটো বিচাৰিছিল উন্নত আৰু শক্তিশালী ৰাষ্ট্ৰ হোৱাটো বিচাৰিছিল এখন উন্নত ৰাষ্ট্ৰ হওঁক আৰু এখন শক্তিশালী ৰাষ্ট্ৰ হওঁক এইটোৱে তেওঁ কামনা কৰিছিল এতিয়া শব্দৰ লগত অৰ্থ মিলাব লাগে উৎক্ষেপন দিছে প্ৰচণ্ড জোৰেৰে দূৰলৈ মাৰি পঠোৱা প্ৰজ্বলিত প্ৰজ্বলিত মানে বৰকৈ জ্বলা জুই অভ্যন্তৰীণ অভ্যন্তৰীণ মানে ভিতৰত ভিতৰত থকা ভিতৰুৱা বিচক্ষণ বিচক্ষণ মানে কি হব বিচক্ষণ মানে দূৰৰ পৰা ভালকে চোৱা অলংকাৰ দিগবাস পাৰ্গত উত্তম এতিয়া আমাৰ কি হব পাৰ্গত উত্তম হব অদম্য যাক দমাই ৰাখিব নোৱাৰি যাক দমাব নোৱাৰি বা বস কৰিব নোৱাৰি দিগন্ত দিগন্ত মানে দিগবলয় দিগবলয়াৰ বা আকাশৰ সীমা এনেদৰে চালে যে ধুলে ধূলি চালেখন লগা দেখা যায় অলংকাৰ আৰু নিৰীক্ষণ দূৰৰ পৰা ভালকৈ চোৱা পাৰিবা নহয় উৎক্ষেপন মানে প্ৰচণ্ড জুৰে দূৰলৈ মাৰি পঠিওৱা প্ৰজলিত মানে বৰকৈ জ্বলা অভ্যন্তৰীণ মানে ভিতৰুৱা বিচক্ষণ মানে পাৰ্গত উত্তম অদম্য মানে যাক দমাব নোৱাৰি দিগন্ত মানে আকাশৰ সীমা ভূষণ মানে অলংকাৰ আৰু নিৰীক্ষণ মানে দূৰৰ পৰা ভালকৈ চোৱা এইকেইটা মই তোমালোকক মিলাই দিলো ব্ৰহ্ম ছাত্ৰ ছাত্ৰীসকল এতিয়া তোমালোকে নিশ্চয় এইখিনি নিজেই কৰিব পাৰিবা এতিয়া কিন্তু মই এইখিনি তোমালোকৰ পৰা বিদায় ল'ব লাগিব এই পাতটোত থকা প্ৰশ্ন উত্তৰখিনি শেষ হোৱা নাই আমি ইয়াত থকা বাকীখিনি বা অৱশিষ্ট যিখিনি প্ৰশ্ন আছে সেইখিনি আমাৰ পৰৱৰ্তী ভাগত আলোচনা কৰিম কিন্তু তেতিয়ালৈকে তোমালোকে মোক বিদায় দিয়া পুনৰ সেই ভাগটো তোমালোকৰ সৈতে লগ হ'ম তেতিয়ালৈকে ধন্যবাদ